বৰপেটাৰ হোলী কেৱল ৰঙৰ উৎসৱ নহয়, ই কৃষ্ণ ভক্তিৰ এক পবিত্ৰ সমাহাৰ। ঢোল, কীৰ্তন আৰু আবিৰৰ তালে তালে সত্ৰত গুজি উঠে কৃষ্ণ প্ৰেমৰ ঢৌ। হোলী বৰপেটা সত্ৰত ৰঙৰ মাজত উদযাপিত এক আধ্যাত্মিক পৰম্পৰা। বৰপেটাৰ হোলী ৰং, ভক্তি আৰু সম্প্ৰীতিৰ অপূৰ্ব মিলনভূমি। ৰঙৰে জুই জ্বলিলা যি পলাশৰ ডালতে, ৰঙৰে জুই জ্বলিলা যি পলাশৰ ডালতে, ফাগুনৰে বালাগি নিকুঞ্জ বনতে, ৰঙৰে জুই জ্বলিলা যি পলাশৰ ডালতে, ফাগুনৰে বালাগিল নিকুঞ্জ বনতে। ৰঙৰে জুই জ্বলিলা যি পলাশৰ ডালতে, ফাগুনৰে বালাগিল নিকুঞ্জ বনতে। অসমৰ বৰপেটা সত্ৰ, যাক বৈষ্ণৱ ধৰ্ম আৰু সাংস্কৃতিক পৰম্পৰাৰ অন্যতম পবিত্ৰ স্থান বুলি গণ্য কৰা হয়, সেয়া বছৰি হোলীৰ সময়ত এক বিশেষ ৰঙীন পৰিৱেশ লাভ কৰে। বৰপেটা হোলী কেৱল আনন্দ আৰু উল্লাসৰ উৎসৱ নহয়, ই এক আধ্যাত্মিক ভক্তি আন্দোলনৰ অংশ, যি কৃষ্ণ প্ৰেম আৰু ভক্তিৰে পৰিপূৰ্ণ। ইতিহাসৰ পাতত বৰপেটা হোলীৰ মূল শিকৰ শ্ৰীমন্ত শংকৰদেৱ আৰু মাধৱদেৱ বৈষ্ণৱ ধৰ্মীয় পৰম্পৰাৰ লগতে ওতপ্ৰোতভাৱে জড়িত হৈ আছে। শংকৰদেৱৰ প্ৰচাৰিত একশৰণ নাম ধৰ্মৰ প্ৰভাৱত সত্ৰত নামঘোষা, কীৰ্তন আৰু ঢোল তালে ভক্তি সংগীতৰ সমাহাৰৰ মাজেৰে কৃষ্ণৰ লীলাৰ স্মৰণ কৰা হয়। ডালে ডালে মুড়ি কুলি পঞ্চমে বিনা, আহা মিলি জুলি আমি হোলি খেলো ভাই, আহা মিলি জুলি আমি হোলি খেলো ভাই। বৈষ্ণৱীয় ধৰ্মত হোলীক ফাকুৱা বুলিও জনা যায়। ইয়াত আনন্দ আৰু ভক্তিৰ সমাহাৰত কৃষ্ণ ৰাধাৰ ৰঙৰ খেলৰ স্মৃতি উদযাপন কৰা হয়। সত্ৰত উদযাপন হোৱা হোলী কৃষ্ণৰ বৃন্দাবনৰ লীলাৰ এক প্ৰতিফলন। সত্ৰৰ ভিতৰত ফাকুৱা উদযাপনৰ মূল দিনা সত্ৰত এক বিৰাট জনসমাগম ঘটে। ভক্তসকলে একেলগে কীৰ্তনৰ মাধ্যমে কৃষ্ণক প্ৰেমৰ প্ৰচাৰ কৰে। ৰঙৰে জুই জ্বলিলা যি পলাশৰ ডালতে, ঢোল, তাল, কাঁহ, নৃত্যৰ তালে তালে সমগ্ৰ সত্ৰ আনন্দত গমগমাই উঠে। পুৱা সত্ৰত বিশেষ পূজা অনুষ্ঠিত হয়। ইয়াৰ পিছতে নামঘৰত সুমধুৰ কীৰ্তন আৰম্ভ হৈ যায়। ভক্তসকলে সুকৌশলে সত্ৰৰ প্ৰাংগণত ৰং ছটিয়াই দিয়ে। আবিৰৰ মাদকতাৰে ভক্তি আৰু আনন্দত বিভোৰ হৈ পৰে। বয়োজ্যেষ্ঠসকলে আশীৰ্বাদ দিয়ে, শিশুসকলে খেলি ফুৰে আৰু সকলোৰে মাজত এক গাঁথনি পৰিৱেশৰ সৃষ্টি কৰে। ডালে ডালে মুড়ি কুলি পঞ্চমে বিনা, ডালে ডালে উৰি কুলি পঞ্চমে বিনাই, ডালে ডালে মুড়ি কুলি পঞ্চমে বিনা, আহা মিলি জুলি আমি হোলি খেলো ভাই, আহা মিলি জুলি আমি হোলি খেলো ভাই। আহা মিলি জুলি আমি হোলি খেলো ভাই।